অক্লান্ত সৈনিক, 40 বছৰে চলাইছে আন্দোলন, স্বচ্ছতাৰ আন্দোলন। ঘেনাৰ আভাৰ দিনটোৰ আৰম্ভণি হয় পুৱা 5 বজাতেই। শুই উঠিয়েই মুখ হাত ধুই হাতত তুলি লয় ঝাৰু। ঘৰৰ চৌহদৰ এমূৰৰ পৰা সিমূৰলৈ শাৰী চাফ কৰি তেওঁ জাবৰবোৰ এঠাইত জমা কৰি কিছু সময়ৰ বাবে জিৰণি লয়। ঘৰলৈ গৈ মুখ হাত ধুই পুৱাৰ আহাৰ গ্ৰহণ কৰাৰ পাছত আৰম্ভ হয় তেওঁৰ দিনটোৰ আন এটা গুৰুত্বপূৰ্ণ কাম। এইবাৰ জমা কৰি থোৱা জাবৰখিনি লৈ তেওঁ খোজকাঢ়ে তেওঁৰ ঘৰৰ পৰা প্ৰায় আধা কিলোমিটাৰ আঁতৰৰ সেই বিশেষ স্থানলৈ। এসময়ৰ যক্ষ্মা চিকিৎসালয়, পৰৱৰ্তী সময়ৰ কোভিড চিকিৎসালয় আৰু বৰ্তমান নিৰ্মীয়মান মহেন্দ্ৰ মোহন চৌধুৰী চিকিৎসা মহাবিদ্যালয়ৰ পাছফালে থকা ডাম্পিং জ'নলৈ। তাতেই জাবৰখিনি পেলাই পুনৰ উভতে ঘেনাৰ আভা। নিতৌ আধা কিলোমিটাৰ দূৰ খোজকাঢ়ি জাবৰ পেলায় তেওঁ। 40 বছৰতকৈও অধিক কাল ধৰি চলিছে এই দৈনন্দিন কাম। ঘেনাৰ আভাক আমি বহুত আগৰ পৰাই দেখিছোঁ, মোটামুটি আজি 30-35 বছৰ আগৰ পৰাই। তেখেতে স্বচ্ছতাৰ লগত জড়িত, চাফ চিকুণ কৰি ৰখা, তেখেতক কোনো ক'ব নালাগে। নিজৰ প্ৰচেষ্টাতে গোটেই ঘৰখন ওচৰ চুবুৰী চাফ চিকুণ কৰি ৰাখে আৰু সেইবোৰ কৰি অলপ দূৰতে থকা টিবি হস্পিটেলৰ কিটনিত সেইবোৰ পেলাই কোনোৱে নোপোৱাকৈ নিজৰ নিজৰ চেষ্টাত তেওঁ এইবোৰ কৰে। স্বচ্ছ ভাৰত অভিযান, টোটেল চেনিটেশ্যন মিছন, নিৰ্মল ভাৰত অভিযান আদি প্ৰচলনৰ বহু আগৰে পৰা নীৰৱে স্বচ্ছতা আৰু পৰিচ্ছন্নতাৰ বাবে কাম কৰি যোৱা এজন ব্যক্তি, নাম ঘেনাৰ আভা। বিশেষভাৱে সক্ষম এই লোকজনে বছৰ বছৰ ধৰি ব্ৰতী হৈছে স্বচ্ছতা পৰিৱেশ সুৰক্ষাৰ কাৰ্য। নিজৰ ঘৰৰ চৌহদৰ জাবৰখিনি মহানগৰীৰ তথাকথিত আধুনিক সম্ভ্ৰান্ত লোকসকলে পথৰ কাষতে পেলাই দি দায়িত্ব সামৰাৰ পৰিৱৰ্তে এইজন ঘেনাৰ আভাই এসময়ত ঘৰৰ চৌহদৰ জাবৰ জোঁথৰ পেলাবলৈ খোজকাঢ়িছিল প্ৰায় আধা কিলোমিটাৰ বাট। বিৰুবাৰীৰ সমীপৰ যক্ষ্মা চিকিৎসালয়ৰ পাছফালে থকা ডাম্পিং জ'নত জাবৰ পেলাবলৈ খোজকাঢ়ি গৈছিল ঘেনাৰ আভা। কোনো স্বীকৃতি বঁটা বাহনৰ লোভত নহয়, নিজৰ থকা ঠাইখন পৰিষ্কাৰ কৰি ৰখা স্বাৰ্থতেই প্ৰতিদিনে নীৰৱে কৰি গৈছিল তেওঁ স্বচ্ছতাৰ কাম। এখন হাতেৰেই কৰি গৈছিল সকলো কাম। স্বচ্ছতা অভিযান, টোটেল চেনিটেশ্যন কেম্পেইন বা এনেধৰণৰ যিবিলাক চৰকাৰী অভিযান আছে, আঁচনি আছে, সেই আঁচনিবিলাক আৰম্ভ হোৱাৰ বহু বছৰ পূৰ্বৰে পৰা, আজিৰ পৰা প্ৰায় 40 বছৰ পূৰ্বৰে পৰা ঘেনাৰ আভাই স্বচ্ছতাৰ কাৰণে একাগ্ৰচিত্তে কাম কৰি আহিছে। ৰাতিপুৱা 5 বজাতে উঠি ঘৰৰ সম্পূৰ্ণ চৌহদটো চাফ কৰি, ঘৰৰ সন্মুখভাগ চাফ কৰি, ঘৰৰ সন্মুখৰ ৰাস্তাটো চাফ কৰি তেওঁ সেই জাবৰবোৰ কঢ়িয়াই লৈ গৈছিল প্ৰায় আধা কিলোমিটাৰ দূৰলৈ। আৰু মহানগৰীৰ যক্ষ্মা চিকিৎসালয়ৰ পিছফালে থকা এটা ডাম্পিং জ'নত তেওঁ পেলাইছিল সেই জাবৰ জোঁথৰ। মহানগৰীৰ বিৰুবাৰীৰ এটা ৰাভা পৰিয়ালত জন্ম হৈছিল ঘেনাৰ আভাৰ। বৰ্তমান 60 বছৰীয়া ঘেনাই শৈশৱতেই সন্মুখীন হৈছিল কঠোৰ বাস্তৱৰ। শৈশৱতে এটা দুৰ্ঘটনাত পতিত হৈ বাওঁহাতখন হেৰুৱাবলগীয়া হৈছিল ঘেনাৰ আভাই। তথাপিও এখন হাতেৰেই তেওঁ চলাই গৈছিল জীৱন সংগ্ৰাম। অভ্যাসৰ বলত এখন হাতেৰেই তেওঁ অনায়াসে কৰি গ'ল কঠিনতকৈ কঠিন কামবোৰ। জীৱনৰ পাঠশালাৰ জ্ঞানেৰে সফল জীৱন যাপন কৰা ঘেনাৰ আভাই নাজানে চৰকাৰে স্বচ্ছতাৰ বাবে গ্ৰহণ কৰা আঁচনিৰ কথা। প্ৰচাৰ বিমুখ, কম কথা কোৱা ঘেনাৰ আভাই আত্মসন্তুষ্টিৰ বাবেই কৰি গৈছে স্বচ্ছতাৰ এই আন্দোলন। মৃদুল ভগৱতী, ৰিপোৰ্ট, News18, অসম নৰ্থ ইষ্ট।